সুপ্রভাত। আরম্ভ করবলে লৈছো প্রাগ নিউজ ডিজিটেলৰ নতুন তথা ব্যতিক্রমী অনুষ্ঠান জীবন মাধুরী। ধন বা টকা এনেকুৱা বস্তু যাক সকলোৱে প্রাপ্ত কৰিব বিচাৰে। টকা অর্জন কৰিবলৈ সকলোৱে কঠোৰ পৰিশ্ৰম কৰিবলগীয়া হয়, কিন্তু বহু সময়ত কঠোৰ পৰিশ্ৰম কৰাৰ পাছতো আমাৰ হাতলৈ ধন নাহে। এনে পৰিস্থিতিত আপুনি কঠোৰ পৰিশ্ৰম কৰাৰ লগতে ধনৰ দেৱী লক্ষ্মীক বিশেষভাৱে উপাসনা কৰিব লাগে, যাতে মা লক্ষ্মী আপোনাৰ ঘৰলৈ আগমন ঘটে। হিন্দু ধৰ্মত শুক্ৰবাৰৰ দিনটো মা লক্ষ্মীৰ নামত উৎসৰ্গিত। এই দিনটোত দেৱী লক্ষ্মীক পূজা কৰা হয়। জ্যোতিষশাস্ত্ৰ অনুসৰি এই দিনটোত মা লক্ষ্মীক উপাসনা কৰাৰ লগতে যদি আপুনি কিছুমান ব্যৱস্থা গ্ৰহণ কৰে, তেন্তে মা লক্ষ্মীৰ বিশেষ আশীৰ্বাদ লাভ কৰিব। শুক্ৰবাৰে কেইটামান বিশেষ কাম কৰিলে আপোনাৰ ঘৰখনৰ পৰা চিৰদিনৰ বাবে দৰিদ্ৰতা দূৰ হ'ব। মা লক্ষ্মীক সন্তুষ্ট কৰিবলৈ আপুনি শুক্ৰবাৰে কি কি কৰিব লাগে আৰু কি কি কৰিব নালাগে জানোৱা হওক। শুক্ৰবাৰে নতুন কাপোৰ ক্ৰয় কৰিলে মাতৃ লক্ষ্মী সন্তুষ্ট হয়। ইয়াৰ বাহিৰেও ভগৱান শুক্ৰ সন্তুষ্ট কৰিবলৈ বগা বা ৰূপালী ৰঙৰ বাহন ক্ৰয় কৰাটো শুভ বুলিও গণ্য কৰা হয়। এই দিনটোত যদি কোনো ব্যক্তিয়ে সজ্জা, গেজেট, সংগীত শিল্প, সৌন্দৰ্য আদিৰ সৈতে জড়িত বস্তু ক্ৰয় কৰে, তেন্তে মা লক্ষ্মীও সন্তুষ্ট হয়। আনহাতে শুক্ৰবাৰে এজন ব্যক্তিয়ে সম্পত্তিৰ সৈতে জড়িত কাম কৰাৰ পৰা বিৰত থাকিব লাগে। এই দিনটোত সম্পত্তি ক্ৰয় কৰাটো শুভ বুলি গণ্য কৰাও নহয়। ইয়াৰ বাহিৰেও এজন ব্যক্তিয়ে পাকঘৰ আৰু পূজাৰ লগত জড়িত বস্তু কিনাৰ পৰা বিৰত থাকিব লাগে। ধনৰ লেনদেনো শুক্ৰবাৰে কৰিব নালাগে, এনে কৰিলে মা লক্ষ্মীৰ খং উঠিব পাৰে। শুক্ৰবাৰে এজন ব্যক্তিয়ে নিজৰ ঘৰৰ পৰা কাকো চেনি দিব নালাগে, এনে কৰিলে শুক্ৰ গ্ৰহ দুৰ্বল হ'ব পাৰে। মাতৃ লক্ষ্মীয়ে পৰিষ্কাৰ পৰিচ্ছন্নতা অতিকৈ ভাল পায়, সেয়েহে এনে অৱস্থাত নিজৰ ঘৰখনৰ আৱৰ্জনাবোৰ পৰিষ্কাৰ কৰক। শুক্ৰবাৰে এজন ব্যক্তিয়ে ফটা পুৰণি কাপোৰ বা লেতেৰা কাপোৰ পিন্ধাৰ পৰা বিৰত থাকিব লাগে। লেতেৰা কাপোৰ বা পুৰণি কাপোৰ জাতক জাতিকাৰ শুক্ৰ গ্ৰহ দুৰ্বল কৰি তুলিব পাৰে। ইয়াৰ উপৰিও ঘৰৰ সুখ আৰু সমৃদ্ধি বিঘ্নিত কৰিব পাৰে। আজি আমি জীৱন মাধুৰী এই খণ্ডটিৰ জৰিয়তে শুক্ৰবাৰে কি কি কৰিব লাগে আৰু কি কি কৰিব নালাগে তাৰ বিষয়ে আলোচনা কৰিলোঁ। আপোনাৰ দিনটো জীপাল কৰি তুলিবৰ বাবে প্ৰাগ নিউজ ডিজিটেলে হাতত লৈছে জীৱন মাধুৰীৰ দৰে এই বিশেষ অনুষ্ঠান। গতিকে চাবলৈ নাপাহৰিব প্ৰতি সপ্তাহে পুৱা 7:30 বজাত প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান জীৱন মাধুৰী।